নবমীর নিশা ভিড়ৰ মাজতেই সংঘটিত হৈছিল এটা ভয়ংকৰ আক্ৰমণ। সুকা অস্ত্ৰে পেটত আক্ৰমণ কৰিছিল ৰাহুল ৰয় নামৰ যুৱকজনক। অতি সংকটজনক অৱস্থাত হাস্পতাললৈ নিয়া হৈছিল ৰাহুল ৰয়ক, কিন্তু চিকিৎসকে আপ্ৰাণ চেষ্টা কৰিও বচাব নোৱাৰিলে ৰাহুলক। অবশেষত বুধবাৰে মৃত্যু হল আক্ৰমণৰ বলি হোৱা ৰাহুলৰ। আক্ৰমণকাৰী মিনাল ঠাকুৰীয়া এতিয়াও পলাতক। ডিব্ৰুগড় আৰক্ষীয়ে ধৰিব পৰা নাই হত্যাকাৰী মিনাল ঠাকুৰীয়াক। ডিব্ৰুগড়ৰ গ্ৰেহেম বজাৰৰ এখন হোটেলত সংঘটিত হৈছিল এই ঘটনা। হোটেলখনৰ ৰান্ধনী মিনাল ঠাকুৰীয়াই পেটত ছুৰি মাৰিছিল ৰাহুল ৰয়ক। তাৰ পূৰ্বে দুয়োৰে মাজত লাগিছিল কাজিয়া। কাৰিগৰটোৰ লগত আৰু তালত দন টকা বাজি কৰোঁতে মানে ভাইটিয়ে লৈছিলে খালী চিলিণ্ডাৰ মাৰিব কাৰণে। তেওঁ মাৰিব নাপালে, তেওঁ মানে পাঁচফুটৰ যোনখন কটাৰী আছিলে সেইখন কটাৰী পেটত ভৰাই দিলে। তাৰপিছত মালিকে, তাৰপিছত মালিকৰ আৰু কোনোবা পুতেক আৰু চাৰিটা মিলি পেলাই হস্পিটেললৈ লৈ গ'ল। ইফালে বাতৰি সংগ্ৰহ কৰিবলৈ যোৱা সাংবাদিকক একাংশ হোটেলৰ কৰ্মচাৰীয়ে বাধা প্ৰদান কৰাৰ অভিযোগ। মৃতকৰ পৰিয়ালৰ ভাষ্য গ্ৰহণ কৰাটো বাধা দিছিল হোটেলৰ স্বত্বাধিকাৰী পক্ষই। এই ঘটনাত ৰহস্যৰ গোন্ধ পাইছে সকলোৱে। ইফালে ডিব্ৰুগড় আৰক্ষীয়ে এতিয়াও গ্ৰেপ্তাৰ কৰিব পৰা নাই হত্যাকাৰীক। মালিক পক্ষৰ হেঁচাতেই আৰক্ষীয়েও বিষয়টো এৰাই চৰাৰ অভিযোগ। ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। নৱমীৰ নিশা ভিৰৰ মাজতেই সংঘটিত হৈছিল এটা ভয়ংকৰ আক্ৰমণ। চোকা অস্ত্ৰে পেটত আক্ৰমণ কৰিছিল ৰাহুল ৰয় নামৰ যুৱকজনক। অতি সংকটজনক অৱস্থাত হাস্পতাললৈ নিয়া হৈছিল ৰাহুল ৰয়ক, কিন্তু চিকিৎসকে আপ্ৰাণ চেষ্টা কৰিও বচাব নোৱাৰিলে ৰাহুলক। অৱশেষত বুধবাৰে মৃত্যু হল আক্ৰমণৰ বলি হোৱা ৰাহুলৰ। আক্ৰমণকাৰী মিনাল ঠাকুৰীয়া এতিয়াও পলাতক। ডিব্ৰুগড় আৰক্ষীয়ে ধৰিব পৰা নাই হত্যাকাৰী মিনাল ঠাকুৰীয়াক। ডিব্ৰুগড়ৰ গ্ৰেহেম বজাৰৰ এখন হোটেলত সংঘটিত হৈছিল এই ঘটনা। হোটেলখনৰ ৰান্ধনী মিনাল ঠাকুৰীয়াই পেটত ছুৰি মাৰিছিল ৰাহুল ৰয়ক। তাৰ পূৰ্বে দুয়োৰে মাজত লাগিছিল কাজিয়া। কাৰিগৰটোৰ লগত আৰু তালত দন টকা বাজি কৰোঁতে মানে ভাইটিয়ে লৈছিলে খালী চিলিণ্ডাৰ মাৰিব কাৰণে। তেওঁ মাৰিব নাপালে, তেওঁ মানে পাঁচফুটৰ যোনখন কটাৰী আছিলে সেইখন কটাৰী পেটত ভৰাই দিলে। তাৰপিছত মালিকে, তাৰপিছত মালিকৰ আৰু কোনোবা পুতেক আৰু চাৰিটা মিলি পেলাই হস্পিটেললৈ লৈ গ'ল। ইফালে বাতৰি সংগ্ৰহ কৰিবলৈ যোৱা সাংবাদিকক একাংশ হোটেলৰ কৰ্মচাৰীয়ে বাধা প্ৰদান কৰাৰ অভিযোগ। মৃতকৰ পৰিয়ালৰ ভাষ্য গ্ৰহণ কৰাটো বাধা দিছিল হোটেলৰ স্বত্বাধিকাৰী পক্ষই। এই ঘটনাত ৰহস্যৰ গোন্ধ পাইছে সকলোৱে। ইফালে ডিব্ৰুগড় আৰক্ষীয়ে এতিয়াও গ্ৰেপ্তাৰ কৰিব পৰা নাই হত্যাকাৰীক। মালিক পক্ষৰ হেঁচাতেই আৰক্ষীয়েও বিষয়টো এৰাই চৰাৰ অভিযোগ। ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।